কাৰ্যালয়ৰ ভিতৰত কেনেকৈ কৰ্মচাৰীক প্ৰহাৰ কৰিব পাৰে। উচ্চপদস্থ বিষয়াগৰাকীয়ে নিজৰ কৰ্মচাৰীৰ ওপৰত দুৰ্ব্যৱহাৰ কৰিবই নোৱাৰে। অনুশাসন কথাটো বেলেগ, কিন্তু কৰ্মচাৰীজনক মাৰপিট কেতিয়াও কৰিব নোৱাৰে। আৰু এই গোটেই বিষয়টোৰ ওপৰত চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। কাৰ্যালয়ত কোম্পানীৰ কৰ্মচাৰীসকলে নিৰ্ভয়ে যাতে কাম কৰিব পাৰে তাৰ কাৰণে চৰকাৰে ব্যৱস্থা ল'ব লাগিব আৰু এই ঘটনাৰ তদন্ত কৰি দোষীক কঠোৰ শাস্তি প্ৰদানৰ ব্যৱস্থা কৰিব লাগিব। আৰু এইটো কথা ঠিক, এফালে চৰকাৰে কৈছে কৰ্ম সংস্কৃতি গঢ়ি তুলিব লাগে, এফালে কৈছে কৰ্মচাৰীসকলে কৰ্ম সংস্কৃতিৰে নিজৰ কাম কাজ আগবঢ়াব লাগে, আৰু আনফালেদি যদি কৰ্মচাৰীক মাৰপিট কৰে এই কথাটো কেতিয়াও গ্ৰহণীয় নহয়। আৰু সেইকাৰণে ঘটনাটোৰ চৰকাৰে তদন্ত কৰিব লাগে, হস্তক্ষেপ কৰিব লাগে, দোষীক শাস্তি দিব লাগে আৰু কৰ্মচাৰীসকলক নিৰ্ভয়ে শংকাহীনভাৱে কাম কৰাৰ পৰিৱেশ দিব লাগে। প্ৰথম কথাটো হ'ল যে কোনো উচ্চপদস্থ বিষয়াই নিজৰ কৰ্মচাৰীক দুৰ্ব্যৱহাৰ কৰিব নোৱাৰে। অনুশাসন কথাটো বেলেগ, অনুশাসন লোৱাৰ ব্যৱস্থা বেলেগ, কিন্তু যিকোনো উচ্চপদস্থ বিষয়াই নিজৰ অধীনৰ কৰ্মচাৰীক দুৰ্ব্যৱহাৰ কৰিব নোৱাৰে, মাৰপিটো কৰিবই নোৱাৰে। গতিকে এইটো চৰকাৰে ৰুব নালাগে, বিলম্ব হৈছে, তৎকালীনভাৱে হস্তক্ষেপ কৰিব লাগে, তদন্ত কৰিব লাগে আৰু দোষীক শাস্তি দিব লাগে। আৰু কৰ্মচাৰীসকলে শংকাহীনভাৱে নিৰ্ভয়ে যাতে কাৰ্যালয়ত কাম কৰিব পাৰে তাৰ কাৰণে চৰকাৰে নিৰ্দিষ্ট ব্যৱস্থা গ্ৰহণ কৰিব লাগে। নলবাৰী আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত উত্তৰ পূব খাটা শাখা ছাত্ৰ সন্থাৰ ৰাইজৰ সহযোগত প্ৰথম বাৰ্ষিক কৃতি শিক্ষক গিৰিধৰ ডেকা সোঁৱৰণী এই দিবা নৈশ ভলীবল প্ৰতিযোগিতাৰ আয়োজন কৰা হৈছে। আৰু এগৰাকী কৃতি শিক্ষকৰ স্মৃতি যুগমীয়া কৰি ৰাখিবৰ কাৰণে এই যি প্ৰতিযোগিতা আয়োজন কৰা হৈছে তাৰ বাবে ৰাইজক মই আন্তৰিক কৃতজ্ঞতা জনাইছোঁ। ছাত্ৰ সন্থাৰ সতীৰ্থ বন্ধুসকলক মই ধন্যবাদ জনাইছোঁ। এগৰাকী শিক্ষকে মানৱ সম্পদ গঢ়ি তোলে, জীৱনজোৰা সাধনা আৰু অক্লান্ত পৰিশ্ৰমৰ পিছত প্ৰজন্মই প্ৰজন্মই মানুহ গঢ়া এগৰাকী খনিকৰ হৈ আমাৰ সন্মানীয় শিক্ষকসকল। আৰু সমাজৰ আটাইতকৈ সন্মানীয় শিক্ষকসকলেই প্ৰজন্মই প্ৰজন্মই মানৱ সম্পদ সৃষ্টি কৰি আহিছে। আৰু এগৰাকী শিক্ষকৰ স্মৃতি যুগমীয়া কৰি ৰাখিবলৈ এই অঞ্চলৰ ৰাইজে যি ব্যৱস্থা লৈছে তাৰ কাৰণে ৰাইজৰ ওচৰত আমি কৃতজ্ঞতা জনাইছোঁ, নতখিৰে সেৱা লৈছোঁ। আৰু এইটোৱে সমগ্ৰ অসমৰ কাৰণে এটা অনুকৰণীয় পদক্ষেপ, এগৰাকী শিক্ষকৰ স্মৃতি যুগমীয়া কৰি ৰাখিবলৈ ৰাইজে যি পদক্ষেপ লৈছে সমগ্ৰ অসমৰ কাৰণে এটা অনুকৰণীয় পদক্ষেপ। আৰু এই পদক্ষেপৰ জৰিয়তে উঠি অহা নতুন প্ৰজন্মৰ ছাত্ৰ ছাত্ৰীসকলক ক্ৰীড়াৰ প্ৰতি আকৰ্ষণ বঢ়াব, তেওঁলোকক অতি আগ্ৰহীত কৰি তুলিব। আৰু এইটো কথা ঠিক যে ইতিমধ্যেই আমাৰ ভাৰতীয় দলৰ প্ৰাক্তন অধিনায়ক অভিজিৎ ভট্টাচাৰ্য আমাৰ অসমৰ বৰ্তমান অসমৰ পৰা অভিজিৎ ভট্টাচাৰ্যই ভলীবলৰ ভাৰতীয় দলৰ অধিনায়ক আছিল আৰু সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ হৈ আমাৰ টি আও আছিল ফুটবল দলৰ অধিনায়ক। অৰ্থাৎ উত্তৰ পূৰ্বাঞ্চলৰ দুজনেই টি আও, তাৰপিছত অভিজিৎ ভট্টাচাৰ্য। আৰু অভিজিৎ ভট্টাচাৰ্যই ভাৰতীয় ভলীবল দলৰ অধিনায়কত্ব লোৱাৰ পিছত গোটেই অসমত ব্ৰহ্মপুত্ৰ ভেলী ভলীবলৰ তেওঁ এটা অভিযান আৰম্ভ কৰিছে ৰাইজৰ সহযোগত, অত্যন্ত ভাল কাম। আৰু গাঁৱে ভূঞে ভলীবলৰ প্ৰতি সজাগতা বাঢ়িছে আৰু অভিজিৎ ভট্টাচাৰ্যৰ এটা লক্ষ্য যে গাঁৱে ভূঞে ভলীবলৰ সজাগতা বৃদ্ধিৰ লগে লগে ভাৰতীয় দলত অসমৰ যাতে দক্ষ খেলুৱৈসকলক আগুৱাই দিব পাৰে সেইটো তেওঁৰ সপোন। আৰু সেই সপোনটোক বাস্তৱত ৰূপায়িত কৰিবলৈ আমি সদৌসম ছাত্ৰ সন্থাই ভাৰতীয় দলৰ প্ৰাক্তন অধিনায়ক অভিজিৎ ভট্টাচাৰ্যৰ এই চিন্তাক আমি পূৰ্ণ সমৰ্থন আগবঢ়াইছোঁ। আৰু অভিজিৎ ভট্টাচাৰ্যৰ প্ৰতি আমাৰ আহ্বান, তেওঁ ভাৰতীয় দলৰ অধিনায়ক আছিল, এতিয়া অসমত ভলীবলক অধিক জনপ্ৰিয় কৰি আমাৰ দক্ষ খেলুৱৈসকলক অধিক অনুশীলনৰ জৰিয়তে আগবাঢ়ি নিয়াৰ ক্ষেত্ৰত তেখেতে পদক্ষেপ লওক। আৰু এই পদক্ষেপৰ প্ৰতি, অভিজিৎ ভট্টাচাৰ্যৰ পদক্ষেপৰ প্ৰতি আমি সদৌসম ছাত্ৰ সন্থাই পূৰ্ণ সমৰ্থন আগবঢ়াম। আৰু খেলুৱৈসকলৰ প্ৰতি আমাৰ অনুৰোধ, কৃতজ্ঞতা হ'বলৈ আমাৰ অনুশীলন লাগিব, প্ৰেক্টিচ প্ৰেক্টিচ আৰু প্ৰেক্টিচ, এই কথাটোকে আমি সৰুগত কৰি আগবাঢ়ি যাব লাগিব। কাৰণ ৰাধাগোবিন্দ বৰুৱাই, সিংহপুৰুষ ৰাধাগোবিন্দ বৰুৱাই কৈছিল যে অনুশীলনৰ জৰিয়তেহে এগৰাকী খেলুৱৈয়ে নিজকে সম্পূৰ্ণৰূপে গঢ়ি তুলিব পাৰে। আৰু এটা বাৰ্তা আমালৈ দি গৈছিল যে বেয়া খেলি হৰাতকৈ, বেয়া খেলি জিকাতকৈ ভাল খেলি হৰা ভাল। আৰু সেই ক্ৰীড়াসুলভ মনোভাৱ লৈ আমি সকলোৱে আগবাঢ়িব লাগিব। পুনৰ এই অঞ্চলৰ ৰাইজে এগৰাকী কৃতি শিক্ষকৰ স্মৃতি যুগমীয়া কৰিবলৈ যি পদক্ষেপ লৈছে তাৰ কাৰণে আন্তৰিক কৃতজ্ঞতা জনাইছোঁ। আজি ক্ৰীড়া পাতিম, আজি অকল ক্ৰীড়া পাতিম, কাৰণ এটা কৃতি শিক্ষকৰ স্মৃতি, কৃতি শিক্ষক, নহয় শুনক, চৰকাৰে ব্যৱস্থা ল'ব লাগে।
আৰু আজি আমি কৃতি শিক্ষকৰ স্মৃতি যুগমীয়া কৰিবৰ কাৰণে ভলীবল খেললৈ আহিছোঁ। আজি আমি সকলোৱে এই কথাটো মনোনিৱেশ কৰা উচিত, কাৰণ এগৰাকী কৃতি শিক্ষকৰ স্মৃতি যুগমীয়া কৰাৰ চিন্তাটো, সপোনটো ৰাইজৰ এটা সাংঘাতিক মহান সপোন, আৰু গোটেই অসমৰ অঞ্চলে অঞ্চলে আমাৰ কৃতি শিক্ষকসকলে একো একোটা অঞ্চলৰ মানৱ সম্পদ সৃষ্টি কৰিছে। এই কথা আমি উপলব্ধি কৰিব লাগিব। জীৱনজোৰা পৰিশ্ৰম, অক্লান্ত পৰিশ্ৰম আৰু জীৱনজোৰা সাধনাৰ জৰিয়তে আমাৰ সন্মানীয় শিক্ষকসকলে, শিক্ষক শিক্ষয়িত্ৰীসকলে মানৱ সম্পদ সৃষ্টি কৰিছে, মানুহ সৃষ্টি কৰিছে, আৰু সেই শিক্ষকসকলৰ স্মৃতি যুগমীয়া কৰি ৰাখিবৰ কাৰণে এই অঞ্চলৰ ৰাইজে যিটো পদক্ষেপ লৈছে সঁচাকৈ অনুকৰণীয়, আৰু তাৰবাবে ৰাইজক মই আন্তৰিক কৃতজ্ঞতাৰ ধন্যবাদ জনাইছোঁ।